সমূহ দৰ্শক আৰু শ্ৰোতালৈ আমি স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠানলৈ। আৰু এই মুহূৰ্তত মই আপোনালোকৰ চিনাকি মনোজ কুমাৰ ডেকাই আৰম্ভ কৰিছোঁ আমাৰ বিশেষ সাক্ষাৎকাৰ অনুষ্ঠান। আমি এই মুহূৰ্তত আলোচনা কৰিম অসমীয়া থলুৱা খাদ্যৰ ব্যৱসায়ীকৰণৰ বিষয়ে বা বাণিজ্যকৰণৰ বিষয়ে, ইয়াৰ সম্ভাৱনাৰ বিষয়ে। আৰু এই বিষয়ত আমাৰ সৈতে সমল ব্যক্তি হিচাপে আমাক দিহা পৰামৰ্শ দিব বা এই বিষয়ত বাদ দেখুৱাব, বিভিন্ন কথা তথ্য পাতি দাঙি ধৰিব সঞ্জীৱ কাকতি। কাকতিটো আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। নমস্কাৰ। আৰু ইতিমধ্যে আমাৰ শ্ৰোতা আৰু দৰ্শকৰ উদ্দেশ্যে আমি কৈছোঁৱেই যে অসমীয়া খাদ্যৰ ব্যৱসায়ীকৰণ বা বাণিজ্যকৰণ বিষয়বস্তু হৈছে মূলতঃ সেইটো। বাণিজ্যে বসতি লক্ষ্মী, ব্যৱসায়ত হেনো লক্ষ্মী থাকে। অতীত কালৰ পৰাই আপোনাৰ পৃথিৱীৰ যিমানবোৰ সভ্য জাতি আছে, উন্নত দেশ আছে, তেওঁলোকে তেওঁলোকৰ দেশখনক ঐশ্বৰ্যশালী কৰাৰ মূলতে বা অন্যতম উপাদান হিচাপে ব্যৱসায় ধৰিব পাৰোঁ, নহয় জানো? প্ৰকৃতিয়ে অসমৰ মানুহক, অসমীয়া জাতিক বহু কিবা কিবি দিছে। সোঁহাত মেলিলেই, মাওহাত মেলিলেই খাবলৈ কিবা এটা আছে, নহয়নে? এই খাদ্যবোৰ আমাৰ কাৰণে বহুত সময়ত উপকাৰী। এতিয়া শেহতীয়াকৈ যিসমূহত ধৰক সমগ্ৰ ভাৰতবৰ্ষই বিক্ৰী কৰাৰ এটা মানসিকতা গঢ়ি তুলিছে, উপাৰ্জনৰ চিন্তা আহিছে আৰু চিন্তা কৰিছে যে কেনেধৰণে আমাৰ সমাজৰ পৰা নিবনুৱা শব্দটো নোহোৱা কৰিব পৰা হয়। এতিয়া যদিহে কাম ওলাই কাম কৰা হয় বা বিক্ৰী কৰিব পৰা হয়, যদি অৰ্থ মানুহৰ হাতলৈ আহে, তেতিয়াহ'লে এই নিবনুৱা বুলি বিশেষ শব্দটো বোধ কৰোঁ নোহোৱা হৈ যাব, নহয় জানো? এইবোৰ চিন্তা কৰি থাকোঁতেই হঠাৎ মনলৈ আহিলে আমাৰ যে আমাৰ খাদ্যখিনি যাক লৈ আমি খুবেই গৰ্বিত, সুখী, আমি কওঁ যে আমাৰ খাদ্য যথেষ্ট পৰিমাণে গুণসম্পন্ন, খাদ্য গুণ আছে, খাদ্য প্ৰাণ আছে, ইয়াক আমি বিক্ৰী কৰিব নোৱাৰোঁনে? এই চিন্তাটো আমাৰ আমাৰ সন্মুখলৈ আহিল। সেইকাৰণে আমি ভাবিলোঁ যে এই বিষয়ত আলোচনা নহয় কিয় বাৰু, আলোচনা হওক আৰু আমি আপোনাৰ ওচৰ চাপিলোঁ। ধন্যবাদ। এতিয়া কাকতিটো, আমি আমাৰ খাদ্য বিক্ৰী কৰি আমি কৈছোঁ থলুৱা খাদ্য। থলুৱা খাদ্য বুলি কওঁতে কোনখিনিক আমি থলুৱা খাদ্য বুলি কওঁ তাকো চিহ্নিত কৰিব লাগিব। এই বিষয়ত আপুনি আৰম্ভ কৰিব যে থলুৱা খাদ্য বুলি কওঁতে আমি কোনখিনিক বাৰু চিহ্নিত কৰিম। অকণমান পিছুৱাই পেলাই ক'ম যে আমি যদি চাওঁ যে প্ৰত্যেক দেশৰ জলবায়ু, মাটি এইবোৰ বেলেগ বেলেগ প্ৰত্যেক ঠাইৰ। আচলতে 50 কিলোমিটাৰ 100 মিটাৰৰ ভিতৰতো আপোনাৰ বেলেগ হ'ব পাৰে, হ'ব পাৰে। প্ৰকৃতিয়ে যেতিয়া কিবা এটা খাদ্যবস্তুৰ যেতিয়া সৃজন কৰিছে, তেতিয়া আপুনি দেখিব তাত সেই মাটি, জলবায়ু এইটোৰ লগত সম্বন্ধ আছে। আৰু আমি যদি চাওঁ যে বংশানুক্ৰমে আমাৰ যিটো শৰীৰৰ যিটো পচন প্ৰক্ৰিয়া, আমাৰ শৰীৰত যিবিলাক খাদ্য সম্ভাৰ আমাক লাগে, খাদ্যবস্তু যিবোৰ লাগে, সেইবোৰ সেই যে থলুৱাভাৱে যিবিলাক প্ৰকৃতিয়ে যিবিলাক খাদ্যবস্তু তৈয়াৰ কৰাৰ কাৰণে এটা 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 এই বনাই দিছে, আপোনাৰ মাটিৰ গুণ, এটা যিটো মাটিৰ গুণত এটা খাদ্যবস্তু হয়, গছ গছনি, কিবা ফল মূল ইত্যাদি হয়, শাক পাচলি হয় বা জলবায়ু হয়, সেইটো আচলতে আমাৰ শৰীৰৰ কাৰণে খুব উপকাৰী। মানে আমাৰ পচন প্ৰক্ৰিয়াটোৱেই তেনেকৈ গঠন কৰিছে প্ৰকৃতিয়ে, আৰু সেইটো এবছৰ দুবছৰত হোৱা কথা নহয়, এইবোৰ শ হাজাৰ বছৰ ধৰি পেলাই এনেকুৱাকৈ হৈ আহিছে। এতিয়া এই যে আমাৰ পচন প্ৰক্ৰিয়াটো এনেকুৱা ধৰণে হৈছে, আমাৰ শৰীৰৰ যিখিনি নিউট্ৰিয়েণ্টছ বুলি কওঁ যিখিনি লাগে, সেইখিনি যদি থলুৱা সামগ্ৰীৰ ভিত্তিক হয়, তেতিয়া আমাৰ স্বাস্থ্যৰ কাৰণে অতি ভাল। এইটো মানে চিকিৎসা বিজ্ঞানত এইটো প্ৰমাণিত। এতিয়া ঘটনাটো কি হৈছে, বিভিন্ন কাৰণত এই আমদানিকৃত যিবোৰ বস্তু, সেই বস্তুবোৰ আমাৰ বজাৰলৈ আহি গৈছে, বেলেগ ৰাজ্যৰ হ'ব পাৰে, বেলেগ দেশৰ হ'ব পাৰে। এতিয়া আপুনি যদি চাই, মোৰ এতিয়াও মনত আছে এই চাওচাও বা নুডলছ যিটো কওঁ, নুডলছ বস্তুটো খুব সম্ভৱ 75-76 চনমানত প্ৰথম আহিছে। কাৰণ মই তেতিয়া, মোৰ মনত পৰে এই 75-76 চনমানত
মোৰ এগৰাকী মাহীয়ে নুডলছ বনাইছিলে মোৰ মানে সেইটো এতিয়াও মনত আছে নুডলছ বুলি পেলাই সেইটো আমি খাইছিলোঁ তাৰ আগতে দেখা নাছিলোঁ মোৰ এজন জ্যেষ্ঠ প্ৰতিম ভাতৃ তেখেতে কৈছিলে যোৰহাটত আছিল তেখেত পঢ়ি থকা কালৰ কথা শ্বিলঙলৈ গৈছিলে শ্বিলঙৰ পৰা যেতিয়া ঘূৰি আহিছে তেতিয়া লগৰ কোনোবাই সুধিছে যে তই চাও চাও খালি নাই তাৰমানে শ্বিলঙত গৈছ তই চাও চাও খাইছ নাই তাৰমানে গোটেই উত্তৰ পূৰ্বাঞ্চলত শ্বিলঙত তেতিয়া এখন দোকান আছিলে সেই দোকানখনত চাও চাও পাইছিলে আৰু যদি শ্বিলঙলৈ শ্বিলঙলৈ গৈ যদি চাও চাও খোৱা নাই তাৰমানে তই কিবা এটা কাম নকৰাকে আহিলি তেওঁ মানে সেইটোৱে কৈছে শ্বিলঙত যদি খোৱা নাই তাৰমানে কিবা এটা কাম নকৰাকে অহা হ'ল তেওঁ সেইটো কথা কৈছে দেই তাৰমানে আপুনি দেখিব যে এই চাও চাও বোলা বস্তুটো যিটো এতিয়া ইমান জনপ্ৰিয় হয় বা আমি মেগী নুডলছ খাওক এনেকুৱা ধৰণৰ বস্তুবোৰ ইমান জনপ্ৰিয় এইটো আমাৰ থলুৱা সামগ্ৰী নহয় এইটো হ'ল বাহিৰৰ পৰা অহা এই যে আমি এতিয়া চাইনিজ যিবিলাক খোৱা আছে আপুনি য'তে ত'তে পায় খুব জনপ্ৰিয় চাইনিজ যিবিলাক খোৱা তাত এটা বস্তু দিয়ে সেইটো কয় মনোছডিয়াম গ্লুকনেট সেইটো আমাৰ বস্তু নহয় আৰু সমগ্ৰ পৃথিৱীজুৰি এটা প্ৰমাণিত হৈ গৈছে যে মনোছডিয়াম গ্লুকনেট বোলক যিটো বস্তু এইটো স্বাস্থ্যৰ কাৰণে অত্যন্ত অপকাৰী দিব নালাগে দেহৰ কাৰণে খুব অপকাৰী মানে এইটো মুঠতে খাব নালাগে আৰু এইটো অকল আমাৰ ইয়াতে নহয় আজি পৃথিৱীৰ অন্য দেশবিলাকতো এইটো প্ৰমাণিত হৈছে মনোছডিয়াম গ্লুকনেট গ্লুকনেট হয় সেইটো আজিনোমোটো বুলি কয় সাধাৰণতে আমি কওঁ আজিনোমোটো চীনা খাদ্যবিলাকৰ এই সোৱাদটো হয় কাৰণ তাত সেই আজিনোমোটো আছে গতিকে আমি সেই বস্তুবোৰ আমি নাখাই পেলাই আমি যদি থলুৱা বস্তুবোৰ আমি খাব পাৰোঁ তেতিয়া আমাৰ স্বাস্থ্যৰ কাৰণে এইটো অত্যন্ত উপকাৰী এতিয়া গতিকে আমি ক'ব পাৰোঁ যে আৰু আৰু এই যে আমি কৈছো যে মই প্ৰথমতে কৈছো যে এইটো প্ৰকৃতিৰ যিখিনি মাটি পানী বায়ু যিটো স্থানীয় জলবায়ু তাৰ ওপৰত ভিত্তি কৰিব হয় সেই উপাদানবিলাক পৰা আমাৰ যিটো স্থানীয় অভিজ্ঞতা আছিল আৰু সেই অভিজ্ঞতাও মানে এবছৰ দুবছৰৰ নহয় শ বছৰৰ অভিজ্ঞতাৰ পৰা যিবোৰ খাদ্যবস্তু তৈয়াৰ কৰা হ'ল সেইখিনিকে মই কওঁ যে সেইখিনি আমাৰ থলুৱা খাদ্য এতিয়া আমি যদি আমাৰ পিঠা চাওঁ পিঠাখন তাৰমানে মূল উপাদানটো হ'ল বৰা চাউল তিল গুড় সেইখিনি আমাৰ থলুৱা সামগ্ৰী তাৰ পৰা হয়তো কোনোবাৰ কিবা এক্সপেৰিমেণ্ট কৰি থাকোঁতে এখন পিঠা হৈ গ'ল তিলৰ লাড়ুটো তেনেকে আমাৰ থলুৱা আমাৰ যিটো খাৰ আমি খাৰখন খাওঁ অমিতাৰ খাৰ খাওঁ খাৰখন হয়তো কোনোবাই কিবা কৰি থাকোঁতে এদিন খাৰ তৈয়াৰ কৰিলে আৰু বংশানুক্ৰমে এইটো আমাৰ চলি আছে এইটোৱে মই ভাবোঁ যে আমাৰ মূল কথা যে স্থানীয় উপাদান যিটো আমি কেঁচামাল বুলি কওঁ বা ৰ মেটেৰিয়েল বুলি কওঁ সেইখিনি হ'ল আমাৰ স্থানীয় আৰু সেইখিনি কিছুমান সেই অঞ্চলৰ মানুহে তেওঁলোকৰ অভিজ্ঞতাৰে তৈয়াৰ কৰা কিছুমান খাদ্য সামগ্ৰী সঁচাকৈ বৰ ভাল লগা কথা আৰু এই বিষয়ত আমি বোধ কৰোঁ যদিহে মনোযোগেৰে লক্ষ্য কৰোঁ তেতিয়াহ'লে খুব আকৰ্ষণীয় কেতবোৰ কথা সন্মুখলৈ আহে নহয় জানো আপুনি ক'লেই যে পৰম্পৰাগত খাদ্য বা থলুৱা খাদ্য বুলি ক'লে আমাৰ পূৰ্বপুৰুষসকলে আৰম্ভ কৰিছিলে আৰু সেই পূৰ্বপুৰুষসকলে আমাৰ কেওফালে যি ভৌগোলিক ভূখণ্ডত আমি আছো এই ভৌগোলিক ভূখণ্ডত উপলব্ধ বিভিন্ন গছ গছনি হওক নাইবা বিভিন্ন উৎসৰ পৰা তেওঁলোকে আমাৰ খাদ্যখিনি সংগ্ৰহ কৰিছিলে আৰু এই ভৌগোলিক পৰিৱেশত ইয়াত উৎপাদিত সেই গছ গছনি বা উৎসৰ যিখিনি খাদ্য আমাৰ কাৰণে নিঃসন্দেহে উপকাৰী থলুৱা খাদ্যৰ ব্যৱসায়ীকৰণৰ কথা ক'বলৈ যাওঁতে আমি পূৰ্ণতে এই চৰ্তটোৱে মানিব লাগে যে আমাৰ থলুৱা খাদ্যনো কি কোনোবাই আমাক সুধিব পাৰে যে তোমালোকে ব্যৱসায়ীকৰণৰ কথা চিন্তা কৰিছা কোনবোৰ আৰু প্ৰসংগক্ৰমে আপুনি খুব সুন্দৰভাৱে কথাষাৰ ক'লে আৰু সঁচাকৈ থলুৱা খাদ্যৰ আপোনাৰ যি পৰম্পৰা সেই পৰম্পৰা বেছ কিছুদিন ধৰি আমাৰ প্ৰচলিত হৈ আহিছে এটা জাতিয়ে বহু শ বছৰ ধৰি ইয়াৰ অনুশীলন কৰিছে নহয় জানো আমি তিলেৰে খাইছো আপোনাৰ নাৰিকলেৰে খাইছো পিঠাখন হয়নে টেঙা মাছ খাইছো
খাৰৰ কথা কলে ই কৰবাত কেতিয়াবা দুৰ্ঘটনাক্ৰমেও হ'ব পাৰে আৱিষ্কাৰ নাইবা ইচ্ছাকৃতভাৱে পৰীক্ষামূলকভাৱেও হ'ব পাৰে কিন্তু এটা কথা ঠিক যে এই খাদ্যবোৰে আমাৰ দেহৰ উপকাৰ কৰে আৰু সঁচাকৈ খুব গুৰুত্বপূৰ্ণ কথা এটা ক'লে যে পচন প্ৰক্ৰিয়া আমাৰ দেহে এই খাদ্যসমূহক গ্ৰহণ কৰে নহয় জানো দ্বিতীয় কথা এটা কথা আপোনাৰ সাঙুৰ খাই থাকে আমি যেতিয়া আপোনাৰ ব্যৱসায়ীকৰণৰ কথা ক'ম তেতিয়া আন এটা বিষয়বস্তুৱে দেখা দিয়ে প্ৰশ্নই দেখা দিয়ে সেইটো হৈছে যি সময়ত আমাৰ ৰাজ্যখনলৈ বাহিৰৰ খাদ্য আহিছে অন্য ৰাজ্যৰ বা বিদেশৰ আমাৰ সমাজৰ মানুহে বিদেশৰ বা আন ৰাজ্যৰ খাদ্যৰ সোৱাদ লৈছে যদি আন ৰাজ্যৰ বা বিদেশৰ খাদ্যৰ সোৱাদ লয় তেতিয়াহ'লে ই এইটো সূচাইছে নেকি যে থলুৱা খাদ্যৰ আপোনাৰ যি জনপ্ৰিয়তা আছে সি হ্ৰাস পাইছে জনপ্ৰিয়তা হ্ৰাস পাইছে নাই ফটকে কথাটো কৈ দিবলৈ দিগদাৰী কাৰণ আমাৰ হাতত তেনেকুৱা হয়তো কোনো ষ্টেটিষ্টিকেল তথ্য পৰিসংখ্যাগত তথ্য আমাৰ হাতত হয়তো খুব নাই এটা ফালৰ পৰা যদি চাই এই যে এতিয়া আমাৰ ভোগালী বিহু আহি আছে আমি যদি গুৱাহাটীৰে এতিয়া ৰাস্তা ঘাটবোৰ চাওঁ চৌকাষে দেখিম আমি বিভিন্ন ধৰণৰ দোকান পিঠা পনাৰ দোকানবোৰ লাৰু আহিছে বহুত ভোগালী মেলা হৈছে তেনেকুৱাকে যদি চাই আপুনি দেখিব যে তাৰমানে কিনোতা আছে গ্ৰাহক আছে সেইকাৰণে দোকানবোৰ আছে নহয় গতিকে জনপ্ৰিয়তা আছে সেইটো এটা দিশ দেই সেইটো পাই পেলাই সেইফালৰ পৰা মই কৈছোঁ যে জনপ্ৰিয়তা আছে আনফালৰ পৰা এটা চাওঁ মই ঘূৰি ফুৰা হয় মই দেখিছোঁ ভাৰতবৰ্ষৰ য'তেই নাযাওঁ কিয় আনকি আমি উত্তৰ পূৰ্বাঞ্চলৰ অন্য ৰাজ্যকেইখনলৈও যদি যাওঁ তাৰ যদি মই ক'ৰবাৰ হোটেলত থাকোঁ গেষ্ট হাউচত থাকোঁ তেওঁলোকৰ যিটো থলুৱা খাদ্য সেইটো মই পামেই আমি আপুনি দক্ষিণ ভাৰতৰ যিকোনো ৰাজ্যলৈ যাওক তাৰ হোটেল এখনতে থাকক বা গেষ্ট হাউচ এটাত থাকক তাত দক্ষিণ ভাৰতীয় খোৱাখিনি ডোচা ইডলি এনেকুৱা ধৰণৰ চম্বৰ এনেকুৱা ধৰণৰ বস্তু আপুনি পাবই নাগালেণ্ডতো যদি যায় আপুনি নাগালেণ্ডৰ থলুৱা খাদ্য পাব অসম এখন ঠাই য'ত যদি আপুনি এখন এটা চৰকাৰী অফিচৰ যদি কেণ্টিনখনত যায় তেতিয়াহ'লে কোনোবা যদি এখন হোটেলত যায় বা ৰেষ্টুৰেণ্ট যায় যিকোনো অনুষ্ঠানৰ এইটো ব্যক্তিগতই হওক বা চৰকাৰী হওক গেষ্ট হাউচত বা চাৰ্কিট হাউচত যদি থাকে আপুনি যদি অসমীয়া সাজ কিবা এটা খাব বিচাৰে মাছৰ টেঙাখনৰ বাহিৰে আপুনি একো নাপায় নহয় আপুনি ৰাতিপুৱা আহাৰেই হওক ভাতৰ ভাতেই হওক আপুনি অসমীয়া বুলি ক'বলৈ তেওঁলোকে সেই মাছৰ টেঙাখন থাকে সাধাৰণতে মেনুত কেতিয়াবা খাৰ থাকিব পাৰে তুলনামূলকভাৱে সহজো হয় সহজো হয় আৰু আপুনি দেখিব এইটো আৰু মই কেতিয়াবা হাঁহি উঠা কথা বহুত ঠাইত হৈছে দেই মই কওঁ যে মাছৰ টেঙা আছে নেকি মোক যিজনে পৰিৱেশন কৰিবলৈ আহে তেওঁ মোক সোধে আপোনাক ফিছ টেঙা লাগে সেইফালৰ পৰা যদি চাওঁ তাৰমানে ইয়াৰ যিটো জনপ্ৰিয়তা থাকিব লাগিছিল সেই জনপ্ৰিয়তাটো নাই সেইকাৰণে মই কৈছো দুইফালে যে আমাৰ য'ত খুব থকাৰ সুবিধা আছে যিটো আমি অন্য ৰাজ্যবিলাকত বা অন্য প্ৰদেশবিলাকত পাওঁ সেই বস্তুটো আমাৰ ইয়াত নাই আৰু এটা যদি ক'ব বিচাৰিছো যে নতুন প্ৰজন্ম নতুন প্ৰজন্মই কিমান আঁকোৱালি লৈছে এইবিলাক আপুনি নতুন প্ৰজন্মৰ যদি কাৰোবাক আপুনি সান্দহ খাবলৈ দিয়ে নাকটো গুচাই দিয়ে না পিঠা খাবলৈ ভাল নাপায় তাৰ ঠাইত কেক খাব সেইফালৰ পৰা যদি চাই তাৰমানে আমি ভাবিব লাগিব যে জনপ্ৰিয়তা কমিছে গতিকে মই সেইকাৰণে কৈছো যে ওপৰৰ পৰা চালে দোকানবোৰ দেখিলে এনেকুৱা লাগে যেন জনপ্ৰিয়তা আছে কিন্তু যেতিয়া মই তাৰ ব্যৱহাৰ চাওঁ তাৰ উপলব্ধতা চাওঁ কিমান সহজে উপলভ্য যিকোনো সময়ত বা কিমান আঁকোৱালি লয় মানুহে আগ্ৰহেৰে বিচাৰে তেতিয়া আমি হয়তো দেখিম যে জনপ্ৰিয়তাটো কম এয়া মোৰ কথাষাৰ হ'ল যে বিক্ৰীৰ কথা আহিলে জনপ্ৰিয়তাটো থাকিবই লাগিব নহয়নে জনপ্ৰিয় যদি নহয় বিক্ৰী নহ'ব এতিয়া সাধাৰণ দৃষ্টিত আপুনি প্ৰকাশ কৰিলে যে যিহেতু আপোনাৰ দেখিছোঁ বা দেখা যায় যে ভোগালী মেলা হৈছে মাঘ বিহুৰ বা ভোগালী বিহুৰ সময়ত
আৰু কিউফালে আপোনাৰ থলুৱা খাদ্যৰ মেলা বহিছে আৰু লাড়ু পিঠা এইবোৰ বিক্ৰী হৈছে, সেইফালৰ পৰা জনপ্ৰিয়তা আছে। আকৌ নৱপ্ৰজন্মৰ ফালে যদি ক'ৰবাত দৃষ্টি দিওঁ, তেতিয়াহ'লে দেখিম যে ঘৰৰ ল'ৰাটোৱে ৰাতিপুৱা সান্দহেৰে খাব বিচৰা নাই। প্ৰশ্নটো এনেকুৱা ধৰণৰ, ক'ৰবাত আমি যিখিনি জ্যেষ্ঠ ব্যক্তি বা আপোনাৰ অভিভাৱকসকল, তেওঁলোকে কেনেবাকৈ আমাৰ এই পৰম্পৰাগত বা থলুৱা খাদ্যৰ খাদ্য গুণ সম্বন্ধে, ইয়াৰ উপকাৰিতা সম্বন্ধে আমি তেওঁলোকক বুজাব পৰা নাই নেকি বাৰু? কাৰণ আমি কিছু সময় আগেয়ে আপোনাৰ আলোচনা কৰিছিলোঁ যে এই ভৌগোলিক পৰিৱেশত এই খাদ্যখিনিহে আমাৰ দেহৰ কাৰণে উপকাৰী। ৰাজস্থানৰ জলবায়ু অসমৰ জলবায়ুৰ দৰে নহয়, তাত শুকান, ইয়াত আপোনাৰ যথেষ্ট পৰিমাণৰ জলীয় বাষ্প আছে, ইয়াত গছ গছনি আছে, তাত গছ গছনি নাই, বালি আছে, তাৰ মানুহে সেই ঠাইখিনিত ছাৰ্ভাইভ কৰিবৰ কাৰণে, জীয়াই থাকিবৰ কাৰণে যি খাদ্য গ্ৰহণ কৰে, সেই খাদ্যখিনি আমাৰ ইয়াতে কেনেকৈ উপকাৰী হ'ব পাৰে নিসন্দেহে নহয়। এই কথাবোৰ আমি তেওঁলোকক বুজাব পৰা নাই নেকি বাৰু? এইটো আমি যদি চাওঁ, আপুনি কোৱা কথাটো সঁচা, হয়তো মোকেই যদি সোধে যে পিঠাটোৰনো কি গুণ আছে, আজি কিছুদিন আগলৈকে হয়তো মই ভবা নাছিলো। বিশেষ কাৰণত মই এটা উদাহৰণ লৈছো, পিঠাৰ উদাহৰণটোৱে লৈছো, বিশেষ এটা কাৰণত সিদিনাখন কিবা চাওঁতে দেখিলো যে পিঠাত আমাৰ যে বৰা চাউল আছে, পিঠাত গুড় আছে, পিঠাত তিল আছে, কিমান সিহঁতৰ এই এই বস্তুকেইটা, সামগ্ৰীকেইটাৰ কিমান উপকাৰিতা আছে। মই আপোনাক উদাহৰণটো দিব খুজিছো, এই যে পিঠাৰ যদি আমি কথা চাওঁ, তাত প্ৰথম আছে তিল, এটা মুখ্য উপাদান। তিলত কপাৰ আছে, তিলত মেংগানিজ পোৱা যায়, তিলত কেলছিয়াম আছে, তিলত মেগনেশিয়াম আছে, লো আছে, আইৰণ, ফসফৰাস, ভিটামিন বি ওৱান, ছেলেনিয়াম, এনেকুৱা যিবোৰ মাইক্ৰ নিউট্ৰিয়েণ্টৰ কথা কয় চিকিৎসা বিজ্ঞানত এতিয়া কয়, এই সকলোবিলাক বস্তু তিলত আছে। আৰু তিলৰ গুণৰ ভিতৰত কৈছে, ঔষধি গুণৰ ভিতৰত কৈছে, ই কলেষ্ট্ৰল কমায়, যিটো আমাৰ আজিকালি এটা বৰ সাধাৰণ এটা সমস্যা হৈ পৰিছে, ব্লাড প্ৰেছাৰ, হৃদপিণ্ডৰ অসুখ ইত্যাদিৰ কাৰণে ই ব্লাড প্ৰেছাৰ নিয়ন্ত্ৰণ কৰে তিলে। এতিয়া মই যদি অসমৰ আমি যদি বেছিভাগ মানুহকে সুধো, হয় বহুতেই হয়তো নাজানিব, আজি কোনোবাই এগ্ৰিকালচাৰ পঢ়িছে বা হোম ছায়েন্সৰ ফুড নিউট্ৰিয়েন্টছ, ফুড এণ্ড নিউট্ৰিশ্যন পঢ়িছে, তেওঁলোকে হয়তো জানিব পাৰে, তেওঁলোকে জানিব পাৰে যি পঢ়িছে, কিন্তু আমি সাধাৰণ মানুহে হয়তো এই কথাটো নাজানো। এইটো হ'ল তিলৰ গুণ। গতিকে আমিয়ে যদি নাজানো, আমি আমাৰ যিটো পৰৱৰ্তী প্ৰজন্ম, আমাৰ ল'ৰা ছোৱালী, সেইটো কোনো শিকোৱাৰ প্ৰশ্নই নাই। আৰু হয়তো আমাকো আমাৰ মা দেউতাই এইটো কথা শিকোৱা নাছিলে। তাৰমানে মই দেখিছো আমাৰ যিবোৰ থলুৱা সামগ্ৰী, সাধাৰণতে থলুৱা সামগ্ৰীবোৰৰ ওপৰত গৱেষণা খুব কম হয়, আৰু যিহেতু গৱেষণা কম হয় তাৰ ওপৰত লিখা পঢ়া খুব কম হয়। ক'ৰবাত হয়তো চেগা চুৰকাকে ক'ৰবাত লিখা এটা ওলায়, এইটো বহুতৰ হয়তো চকুত নপৰে। এঠাইত মই পঢ়িছিলো যে অসমৰ সেইটো যিটো খাদ্য, আমাৰ এই খাদ্য হেনো মানে গোটেই পৃথিৱীৰ ভিতৰত এই যিটো বেলেঞ্চ ডায়েট বুলি কয়, ওৱান অফ দ্য বেষ্ট বেলেঞ্চ ডায়েটছ, খাৰ টেঙা তিতা এনেকুৱা এখন কৰি পেলাই যিটো কৰা যায়, যিটো আমাৰ খোৱা যিটো আছে, এইটো খুব বেলেঞ্চড। এই যে বেলেঞ্চ ডায়েটটো কিনো গুণ আমি কিন্তু বৰকৈ নাজানো, নহয়? গতিকে এইবিলাকৰ পাব্লিচিটি হ'ব লাগে, খুব এইবিলাকৰ খুব হ'ব লাগে। দুই নম্বৰ কথা এটা, এতিয়া আপুনি দেখিব যে গোটেই অসমতে কিছুমান থলুৱা খাদ্য পোৱা যায় বুলি আপোনাৰ বহুত দোকান হৈ গৈছে, নহয়? আমি গুৱাহাটীতে যদি এতিয়া চাই, অসমীয়া সাজৰ মানে বহুত দোকান, বহুত দোকান, এটা সময়ত হয়তো মাত্ৰ এখন বা দুখন দোকান আছে। আৰু আগৰ যিখন দোকান আছিলে তাত আমি সাধাৰণতে কোনোবা যদি বাহিৰৰ আলহী আহে, বাহিৰৰ আহিলে লৈ যায় বহুতে যে আমি অসমীয়া খোৱা খাম। তাত দেখিব অসমীয়া খোৱা মানে আপোনাৰ সেই মাছৰ টেঙাখন থাকে, অমিতাৰ খাৰখন থাকে, আলু পিটিকা, তাৰপিছত এই কাহুদি খাৰলি, এনেকুৱা কেইটামান বস্তু কেইটামান থাকে। এতিয়া কিন্তু নতুন যিবোৰ হৈছে, তাতে প্ৰফেচনেল চেফ আহিছে বহুত,
তেওঁলোকৰ যিবিলাক তাত খাদ্য সম্ভাৰ আছে তাত কিন্তু বহুত আছে, বিভিন্ন ধৰণৰ আছে। এতিয়া এটা কথা সিদিনা আমি আলোচনা কৰিছোঁ, আমি সৰুৰে পৰা শুনি আহিছোঁ যে খাৰ আৰু টেঙা একেলগে খাব নাপায়, খাৰে টেঙাই একেলগে নাখায়, টেঙা তিতা খাব নাপায়, সৰুতে আমি শিকিছিলোঁ নিদিয়ে। কিন্তু এই যে আমি দোকানবিলাকত যেতিয়া যায়, আপুনি তাৰ যদি ৰেচিপিটো চাই, তাৰ যদি থালি বুলি যেতিয়া দিয়ে, অসমীয়া থালি বুলি যেতিয়া দেখিব, তাত খাৰো আছে, টেঙাও আছে, খাৰলিও আছে, গাহুদিও আছে, এইটো বিজ্ঞানসন্মত হয়নে নহয়? মই ভাবো যে আমি এইটোৰ ওপৰতো গৱেষণা কৰি আমাৰ থলুৱা খাদ্যৰ তাত কি কি থাকিব, এই ব্যঞ্জনত কি কি থাকিব, এইটোৰ ওপৰত গৱেষণা কৰি আমি এইটো ষ্টেণ্ডাৰ্ডাইজ কৰিব লাগে। এতিয়া সিদিনা এজনে ক'লে যে খাৰ, টেঙা আৰু বৰালি মাছ একেলগে যদি খায় সেইটো হেনো বিহ, মই নাজানিছিলো। তাৰমানে কথাটো যদি হয়, আমাৰ এটা কোনোবাই এই কামটো কৰিব লাগে যে যেতিয়া আমাৰ এখন অসমীয়া থালি বুলি যেতিয়া কওঁ তাত কি দিব, হয়তো খাৰ থকাখনত কিছুমান বস্তু নাথাকিব, যিজনে খাবলৈ আহে তেওঁক হয়তো বুজাব লাগিব যে আপুনি খাৰ যদি লয় এই অমুক এটা বস্তু ব্যঞ্জন এটা ল'ব নালাগে, যদি মাছৰ টেঙাখন লয় মুখটো ল'ব নালাগে, এনেকুৱা নিশ্চয় কিবা এটা থাকিব। এই এই কথাখিনি এনেকুৱা ধৰণৰ আমাৰ গৱেষণাবোৰ হোৱাৰ মোৰ মতে খুব আৱশ্যক। এতিয়া মই যোগ দিব বিচাৰিছিলো কাৰণ মনলৈ আহি গ'ল যে আমাৰ যিসকল দৰ্শক বা শ্ৰোতা আছে, যিহেতু আমি আপোনাৰ অডিঅ' ভিজুৱেল দুয়োটাই লৈ আছো, গ্ৰহণ কৰিছোঁ, কথাবোৰ কিমান গুৰুত্বপূৰ্ণ, আমি কিমান বেছি সাৱধান হোৱা উচিত আৰু কিমান সূক্ষ্ম দৃষ্টিৰে কথাবোৰ বিচাৰ কৰিবলৈ যত্ন কৰা উচিত, কাৰণ আমি বিক্ৰীৰ কথা চিন্তা কৰিছোঁ, নহয়নে কথা? বিক্ৰীৰ কথা যেতিয়া চিন্তা কৰিম আমি তেতিয়া গুণাগুণৰ কথা চিন্তা কৰিবই লাগিব, আৰু সেই বিষয়টোক বা সেই চেপ্টাৰটোক আমি কেতিয়াও আপোনাৰ আওকাণ কৰিব নোৱাৰোঁ, ইগনোৰ কৰিব নোৱাৰোঁ। তিলৰ কথা ওলাল আৰু তেতিয়াই আপুনি ক'লে কেনেধৰণে তাত মেংগানিজ থাকে, আইৰণ থাকে, ফছফৰাছ থাকে, এইবোৰ গুৰুত্বপূৰ্ণ কথাষাৰ হ'ল যে এই মুহূৰ্তত আলোচনা হৈছে তিলত কি কি থাকে, এয়া আৰম্ভণি হৈছে, লাহে লাহে বৰা চাউলত কি বা বৰা চাউলৰ সৈতে আপোনাৰ যেতিয়া বৰা চাউলৰ গুড়ি নাইবা নাৰিকলৰ সৈতে যেতিয়া পিঠাখন কৰিম তেতিয়া নাৰিকলত কি থাকে, বৰা চাউলত কি থাকে, দুয়োটা মিলি আমাৰ দেহৰ কি উপকাৰ কৰিব পাৰে, নহয়নে কথা? আৰু আমি এই গুৰুত্বপূৰ্ণ কামটোৱে কৰা নাই, বৰ ডাঙৰ কথা কিন্তু আৰম্ভ হৈছে, আৰম্ভ হৈছে। এটা মই আপোনাক উদাহৰণ দিওঁ, এই ভোগালী জলপান বুলি এটা আপুনি অনুষ্ঠান আছে, তেওঁলোকে বহুত পেকেজ ফৰ্মত খোৱা বস্তুবোৰ উলিয়াই দিছে, তেওঁলোকৰ যদি আপুনি পেকেটবোৰ চাই তাত দেখিব, সকলোতে নহয় দেই কিন্তু ভালেকেইটা পেকেটত মই দেখিছো, তেওঁলোকে তাতনো কেলৰি কিমান পায়, ফেট কিমান আছে, প্ৰটিন কিমান আছে, কাৰ্বহাইড্ৰেট কিমান আছে তাত লিখে, তাৰমানে অলপমান আৰম্ভতা কৰিছে। আৰু গম পোৱা মতে তেওঁলোকে আমাৰ যিটো পাব্লিক এনালিষ্ট বুলি যিটো কয়, আমাৰ চৰকাৰী পৰীক্ষাগাৰ য'ত আছে তাত, তাৰপিছত কেইটামান আন্তৰ্জাতিক অনুষ্ঠান, TUV, SGS এনেকুৱা বুলি কিছুমান খাদ্য গুণাগুণ সম্পৰ্কীয় তেওঁলোকৰ পৰীক্ষা কৰে, ফুড ছেফটি নিৰাপত্তা বিষয় কৰে, তেওঁলোকৰ হতুৱাই মানে পৰীক্ষা কিছুমান কৰাইছে, তাৰমানে কোনোবাই বস্তুটো অলপমান প্ৰচেছটো আৰম্ভ হৈছে। এতিয়া এইটো মানে বৰ গুৰুত্বপূৰ্ণ কথা, আপুনি যদি আজি বাহিৰৰ কিবা অন্য খাদ্য যদি পেকেট এটা চাই তাত আচলতে এইটো মেণ্ডেটৰী, আপুনি দেখিব যে তাত একদম লিখা থাকে, আইমিন বস্তুটো ভেজিটেৰিয়ান নে নন ভেজিটেৰিয়ান সেইটোও থাকে, এই আপুনি সেউজীয়া ৰং এটা দেখিব, সেউজীয়া ৰঙৰ গোল এটা বৃত্ত এটা, তাৰমানে সেইটো ভেজিটেৰিয়ান নহয়, এই এনেকুৱা ধৰণৰ বস্তুবোৰ আমাৰ খাদ্যটো আপুনি যেতিয়া বাণিজ্যিকৰণৰ কথা কৈছে আমাৰ আহিব, এতিয়া আৰম্ভ হৈছে আৰু বহলভাৱে হ'ব লাগিব। আমি কেতিয়াবা ভাবোঁ তাৰমানে এই কথাবোৰ, এতিয়া ধৰক আপোনাৰ অসমৰ মানুহখিনিয়ে, অসমৰ বিভিন্ন জাতি জনগোষ্ঠীয়ে আজি কিছু বছৰ আগলৈ বিক্ৰীৰ কথা চিন্তা কৰা নাছিলে, পৰিৱেশো অহা নাছিলে, নহয়নে?
কথাত কথা ওলাই যায়। কিছুদিন পূর্বে আপনার ডিব্রুগড় বিশ্ববিদ্যালয়ৰ প্রাক্তন উপাচার্য ডক্টর কুলেন্দু পাঠক, তেখেতে একটা কাহিনী কৈছিলে। মই কাহিনীটো মই এইখানে কব বিচাৰিছো, কিয়নো ইয়ার আপনার প্রয়োজন আছে, ইয়ার সৈতে সামঞ্জস্য আছে। কুলেন্দু পাঠক স্যার যেতিয়া আপনার তেখেতে নিজের কোঠাত কাম করে আছে কার্যালয়, তেতিয়া হঠাৎ এজনে তেখেতর মানে কার্যালয়ের এগারী কর্মীয়ে আপনার বুট মাহ এইবুর পিঠা এইবুর লই ভিতরলে সুমাই যে স্যার আপনার কারণে আনিছো। স্যারে কলে যে এয়া কিহর কারণে, যে বুট প্রসাদ এইবুর যে মাহ প্রসাদ আনি দিলা পিঠা কিহর কারণে? স্যার আমার নাঙল ধোয়া উৎসব আসলে আজি। নাঙল ধোয়া উৎসব কি বারো এই নাঙল ধোয়া উৎসব? বলে স্যার এটার আর আমার খেতি করার খেতি নকরো আর নাঙল সাঙল ধুই এখন তুলি থই দিলে। আমার অসমখন এনেকুয়া এখন রাজ্য যত আপনার নাঙল ধুই তুলি থাকা সময় আজি কিছু বছরলেকে আছে, এতিয়াও বিভিন্ন অঞ্চলত সেইটো আছে। তার মানে প্রয়োজনের ভাবে যেখানে উৎপাদন করব লাগে করিলে তাতক বেশি নকরে, বিক্রি নকরে। দরকার হলে আপনার কেটামান কিবা দিলে, আপনি যদি কিবা দিলে দিলে বিনিময় হব পারে, আপনার উপহার দিব পারে, কিন্তু পয়সার বিনিময় সাধারণতে মানে বিক্রির কারণে আপনার খেতি নকরিছিল, অভাবটো নাছিল নাছিলে। সময় সলনি হয়েছে, গতি আমি বিক্রির কথা ভাবিছো। আর খাদ্য গুণের কথা কোতে আপনি কলে যে ইতিমধ্যে বিভিন্নজনে আরম্ভ করেছে, কেন আমার যেটা হরলিক্স টু মালটু ভা নাইবা আন কিবা এটা কিনা হয়, তাত প্রতিটি বস্তুরই একটা হিসাব থাকে, নহয়নে বাৰু? যে ইমান ক্যালোরি ইয়ার পৰা ইমান আছে, ইয়ার পৰা সুগার ইমান পাব ইয়ার পৰা, এটো এটা লাহে লাহে আরম্ভ হয়েছে। আর সচাকে আমি যদিহে বিক্রি করবেন বোধ করো আমিও এইখিনি করব, নহয়নে কথা? হয়